দেখোন মোৰ মনটো ভাল লাগি নথকা হ'ল ঘৰখনলৈ অহাৰ দিন ধৰি মই কোনোদিন হাঁহি মাতি থাকিবই পোৱা নাই ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে কেৱল কাম আৰু কাম ইমানখন ঘৰ গোটেই কামবোৰ কৰিব লাগে মই অকলে তথাপিতো এটা কাম দেৰি হ'লে শাহুমাই মোক ইমান কটু কটু কথা শুনায় মোৰ নিজৰ মতাটো হৈয়ো মোৰ কথা অলপো বুজি নাপায় শাহুমাই যিটোকে কয় সেইটোকে সঁচা বুলিয়েই ভাবে সঁচাকৈ বোৱাৰী জীৱনটো বাৰু এনেকুৱাই নেকি

ফাইল মই নিজে বিচাৰি ল'ম তুমি যোৱা আৰু এটা কথা আজি মই অফিচলৈ অলপ সোনকালেই যাব লাগে সোনকালে খোৱা যোগাৰ কৰা ডাইনিং টেবুলত বহি যাতে ৰৈ থাকিবলগীয়া নহয়

ধ দিবা নহ'লে কাপোৰ নুগুগাই বতৰ এয়াহে হ'ব মা মই এতিয়াই ধুম আৰু এটা কথা কাপোৰবোৰ সেই ৰং দিয়া কাপোৰৰ লগত মিলাই ৰঙীল কৰি নেপেলাবা তুমি আকৌ কামবোৰ কৰোতে বৰ খেলিমেলি কৰা নহয় কাম কৰা কিবা মোত থাকিলেহে যদি কাম কৰা ইচ্ছাই নাছিলে কিয় হৈছিলে বোৱাৰী হ'লে গোটেই ঘৰখনৰ দায়িত্ব চম্ভালিব লাগিব হ'ব মাৰনো বোৱাৰী হোৱাৰ দিনৰ পৰা কোনটো কাম নকৰো বুলি কৈছো আপোনালোকে যিয়ে হুকুম দিয়ে মই দেখোন তাকেই কৰোঁ হ'ব হ'ব যোৱা এতিয়া কি কৰি আছানো কিয়নী এনেই বহি আছো একো কৰা নাই মোৰ কলেজ যাবলৈ লৰাজৰি হৈছে তুমি মোক বাকী পাহাৰ খাবলৈ ফটকৈ উলিয়াই দিয়াচোন যোৱা কিয় বৌ নাই নেকি ভিতৰত জানো এতিয়া বৌক কাপোৰ ধুব পঠিওৱা নাছিলাছিলো তাতে কি হ'ল তাই কাপোৰ ধুবলৈ গ'ল বুলি ভাতকেইটা বাঢ়ি দিব নোৱাৰিব নেকি মই বৌক ভাত বাঢ়িব কোৱা নাছিলো তুমি এনে ঢকা দেখি তোমাক ক'ব আহিছিলো বৌয়েনো অকলে অকলে কিমান কাম কৰিব কিমাননো কাম কৰে ঘৰখনতনো কাম কিমান আছে বোৱাৰী হ'লে এইবোৰ কৰাটো কৰ্ত কিন্তু মই বোৱাৰী হলেও বৌ মানুহে বৌ জানো ভাগৰ নালাগে হ'ব উকালতি কৰিব লৈছা পূজাকো বোৱাৰ সপাই কিবা কিবি কথা ক'ব লৈছা পূজাই উত্তৰ দিয়া হৈছে একো কাম এটা সময়মত কৰিব নোৱাৰে ঘৰ ঘৰকৈ কাম কৰা নিয়ম থাকিলেহে মেনাই মেনাই কৰোতে কাম কৰোঁতে বহুত সময় লাগে যাওঁ মাজনীক ভাতকেইটা বাহি নিকিলে তাই আজি লগোনেই কলেজ যাব লাগিব আৰু লগোনে যাবলৈ পালে তাই বৰ কষ্ট পাব পাৰে কিবা বস্তু আনিবলগীয়া আছে যদি কোৱা মই লৈ আহিব পাৰিম অ ভণ্টি মোৰ দুটামান বস্তু আনিব লগা আছে বৌ যোৱা তেতিয়া সোনকালে আনি দিয়া মই ৰেডি হৈ লওঁ

ইমান সময়লৈকে খানা হোৱাই নাই তোমাৰ পৰা যে একো কামৰ আশা কৰিবই নোৱাৰি একো কাম এটা ভালকৈ কৰিব নোৱাৰা সময়মতে খাবলৈ নাপাওঁ মই এনেকুৱা হ'লে ঘৰখন কেনেকৈ চলাবা বোৱাৰী কামবোৰ অকণমান ভাবি চিন্তি কৰিবা তোমাৰ কাম কৰোঁতে বহুত দেৰি লাগে সময়মতে একো বস্তু খাবলৈ নোপোৱা হৈছোঁ মা ৰাতিপুৱাৰ পৰা দেখোন কামেই কৰি আছোঁ মানুহ হ'লেও এজনী কাম হ'ল ইমান সোপা এজনী মানুহে ইমানখিনি কাম কৰোঁতে সময় অলপটো লাগিবই ন

ভাবিছিলো ঘৰলৈ বোৱাৰীজনী আনিলে মই কামবোৰৰ পৰা মুক্ত হ'ম কিন্তু নাই কোনোদিন মই এইবোৰ কামৰ পৰা মুক্ত হ'ব নোৱাৰিলো আৰু এতিয়া ৰৈ থাকিব নালাগে ভাবা লাগে যোৱা বাঘ ঘৰলৈ সোনকালে খোৱা বোৱা জগৰা কৰা পূজাও আহি পাবহি এতিয়া ভাগৰি জুগৰি আৰে মাজনী আহি পালা তুমি কিমান যে কষ্ট হৈছে মোৰ মাজনী গোটেইজনী কষ্টতে ঘামি ঘামি আহিছে বোৱাৰী অ বোৱাৰী এ পূজা আহি পালা সোনকালে খানা পানী অলপ লৈ আহা অ মা নিছো এ পানী লোৱা বৌ আপুনি আনিব দিয়া বস্তু কিটা মই আনিব নোৱাৰিলো বৌ আপুনি দিয়া পইচা কিটা মই বজাৰত খৰচ হৈ গল বজাৰত মই পছন্দৰ বস্তু এটা দেখিলো সেইবাবে আপোনাৰ পইচা টকা খৰচ কৰি লৈ আহিলো আপুনি বেয়া নেপাব বৌ পাছত মই যেতিয়া বজাৰ কৰিবলৈ যাম তেতিয়া মোৰ পইচাৰে আপোনাৰ বস্তু কিটা লৈ আহিম কোনো কথা নাই পূজা সেই কিটা বস্তু মোৰ এতিয়া এনেও ইমান দৰকাৰ নাছিল এনেকে চলি আছো ন আৰে মাজনী তুমি যে পইচা ঘূৰাই দিয়াৰ কথা কৈছা তুমিনো কৰ ছোৱালী তুমিটো এইখন ঘৰৰে ছোৱালী বৰ পইচা কেইটা তোমাৰ বস্তুত খৰচ হ'লেই তাতেনো কি হ'ল আৰে ছোৱালীটো তুমি এইখন ঘৰৰে ন বৌ ইমান কিবা এটা খোৱা যোগাৰ কৰা বজাৰত ইমান যে ল'বলৈ খুব মন আছিল জানানে কিন্তু জোখাৰে মোৰ হাতত পইচা নাছিল সেইবাবে মাজনী তুমি মন বেয়া নকৰিবা দাদাৰ পৰা মই পইচা লৈ তোমাক দিম আৰু তোমাৰ কি পচন্দ হৈছে তুমি আনি ল'বা ঠিক আছে মা তুমি ইমান ভাল মাজনী মোৰ একমাত্ৰ ছোৱালী মাছত ইমান পাৰ্থক্য কিয় কৰে গোটেই দিনটো কেৱল কিন্তু সদায় মই কাম নকৰাটোকে হয় কিন্তু যেতিয়া নিজৰ ছোৱালীজনীয়ে সৰু কাম এটা কৰিব তেতিয়া গোটেই দিনটো কাম কৰি থকা বুজাই বুজি নাপাওঁ আৰু মানুহবোৰে পৃথিৱীত কিয় ইমান ভেদভাৱ সৃষ্টি কৰিলে বৌ অ বৌ কোৱা ভণ্টি

মাজনী তুমি এটা কাম কৰিবা এই শাৰীখন তুমি ৰাখি থবা আৰু যেতিয়াই শাৰীখন পিন্ধি হয় ন তুমি এইখন শাৰী পিন্ধি যাবা বৰ ধুনীয়া লাগিছে মা শাড়ীখন বৌৰহে আজি ফাংচনত পিন্ধি যাবৰ বাবে মই বৌৰ পৰা শাড়ীখন লৈছোঁ মই আকৌ কোনো কথা নাই পূজা তোমাৰ যদি পচন্দ হৈছে শাখন ৰাখি থবা এনেও মোৰ শাড়ী বহুত আছে মা বৌ ইমান ভাল মই যিটো বস্তুকে খুজো বস্তুটো নিদিওঁ বুলি নকয় আনি মোৰ হাতত দিয়েহি তাতে কি হ'ল তুমি বস্তু খুজিলে তাই নিদিও বুলি কেনে কৈ কব পাৰিব আরে তুমি এখন ঘৰৰ ছালি ন হ্যালো এখা কেনে আছা তুমি ঠিক কে আছো কি হয় এখা এনে কৈ কলা যে আরে কি কম আর মোৰ হাহু জানি মোক জিনা হারাম কৰি দিছে কি এনে কি হয় জান তোমা হাহু জিনা হারাম কৰি দিছে অতিটো কথাতে হোৱাৰ আব তুমি এখন ঘৰৰ বুৱাৰী এইটো কাম নকৰিলে কেনে কৈ হ'ব সেইটো তোমাৰ কৰ্তব্য কক কিবা দানো কইলে কব আরে তুমি এইখন ঘরৰ বুৱাৰী এইটো কাম নকৰিলে কেনে কি হ'ব সেইটো কাম কৰাত তোমাৰ দায়িত্ব এতিয়া তয়ে কছন বুৱাৰী হলু বুলি কি মোৰ দুখ ভাগৰ নালাগে নেকি বুৱাৰী হলু বুলি ময়েউতো মানুহে হওন একা তয়নো চাহৰ টনা কিয়া থাকো তয় যিমানে চাহ নহয় ভয় কৰিবি চাহে তো কিমানে চাহন কৰিবলৈ সুবিধা পাবো তো নিজৰ জীৱনৰ কিsuman siddhanta তাই নিগেলব নহকিবি হয় দে এইটো কথা মই ভাবাই নাছিল এতিয়া পৰা মোৰ জীৱনটো মোৰ নিজৰ হিসাব চলাম হব মই এতিয়া ফোন ৰাখোঁ অঁ ঠিক আছে হয় দেই মই মোৰ কথাবোৰ পাহৰিয়ে গৈছিলোঁ এইদৰে বুঢ়ীজনীৰ তলত চলিবলৈ হ'লে দেখোন মই অকালতেই বহি ক'ম বুঢ়ীয়ে মোক এক ছেকেণ্ডো শান্তিৰে থাকিবলৈ নিদিয়ে মই কাম কৰিলে বুঢ়ীজনীয়ে কাম কৰা নেদেখে ইফালে নিজৰ জীয়েকজনীয়ে কুটা এডাল লৰালেও চিঞৰ বাখৰ কৰি আহিব মাজনীয়ে কষ্ট হৈছে চাহ অকণ দিয়া মাজনীৰ কষ্ট হৈছে পানী অকণ দিয়া এতিয়াৰ পৰা চলাব দিম মোৰ ওপৰত হুকুম মা মই মাৰ্কেটলৈ যাওঁ মোৰ কিছুমান দৰকাৰী বস্তু আনিবলগীয়া আছে

পূজা আমাৰ ঘৰত সদায় নাথাকে নহয় তাই যেন প্ৰয়োজনীয় বৌৱে নিজৰ পচন্দৰ মতে বস্তু আনিম বুলি মাৰ্কেটলৈ যাব আহিছে তুমি আকৌ কিয় মৰা কৰিছা যাব দিয়া নাই বৌ বৌতো মন যায় কেতিয়াবা ঘৰৰ পৰা ওলাই যাবলৈ যাব দিয়া আৰু বাকী থাকিলো ঘৰৰ কাম আজি ঘৰৰ কামখিনি বাৰু মইয়ে কৰিম পূজা মাজনীত কি বুজি পাবা বৌ যদি মাৰ্কেটলৈ অকলে যায় গাঁৱৰ মানুহবোৰে মই বোৱাৰীক বহুত কষ্ট দিওঁ সেইবাবে আজি বোৱাৰী অকলে বজাৰ কৰিবলৈ যাবলগীয়া হৈছে মা এইবোৰ ধাৰণা মোৰ আজি বিয়া হোৱা ইমান বছৰ হ'ল আজিলৈকে মই মাৰ্কেটখন দেখিয়ে পোৱা নাই আজিলৈকে মই কেতিয়াও মাৰ্কেটলৈ যোৱা নাই আজি মই যামেই কিন্তু বোৱাৰীক মা আপুনি কি ক'বলৈ আছে কৈ থাকক কিন্তু মই এতিয়া ৰৈ থাকিলে দেৰি হ'ব মই যাওঁ দেখিলানে বোৱাৰীজনী গৈ গ'ল যি গৈহে ৰেল মইনো এতিয়া কি কৰিম গ'ল যদি গ'ল আৰু বৰ আহিছে একেবাৰে মোক বন্দী কৰি থবলৈ সেই মানুহজনীয়ে ভাবে যে তেওঁ মোৰ ওপৰত বহি বহি হুকুম চলাব আৰু তেওঁ হুকুম মতে মই দৌৰি থাকিম মানুহজনীয়ে মোক পাগল যেন দেখে নেকি বাৰু যে মই সদায় তেওঁৰ মতে উঠা বহা কৰিম মোৰ কোনো নিজস্বতা নাইহে যেনিবা মই বেচেৰীজনীয়ে বাৰু এনেকৈ সহ্য কৰি আছিলোঁ নহয় ভগৱানক অশেষ ধন্যবাদ ভগৱানে মোক উচিত সময়ত উচিত জ্ঞান দিলে নহ'লে মই সদায় সজাগ পণ্ডী পক্ষীৰ দৰে বন্দী হৈয়ে থাকিব লাগিল হয় এতিয়াতো ঘৰৰ কামো কৰিবলৈ পাব এতিয়া বুজিব মই ঘৰত কিমান কাম কৰোঁ তেতিয়াৰ পৰাই চলাব মোৰ ওপৰত হুকুম বুজি পাই যাব হুকুম চলালে কেনে শিক্ষা পায় ছোৱালী আৰু বোৱাৰীৰ মাজত বৰ ভেদভাৱ ৰাখিব বিচাৰে নহয় শাহুবোৰে কয় বোৱাৰী বোৱাৰী আৰু ছোৱালী ছোৱালী কিন্তু শাহুবোৰে যদি বোৱাৰীবোৰক নিজৰ ছোৱালীৰ দৰে ভাবিলেহেঁতেন বোৱাৰীবিলাকেও সদায় শাহুবিলাকক নিজৰ ছোৱালীৰ দৰেই জ্ঞান কৰিলেহেঁতেন বাৰু বন্ধুসকল মোৰ ভিডিঅ'টো চাই বাৰু কেনেকুৱা পালে কিবা যদি ভুল দেখিলে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব মোৰ বাৰু ভিডিঅ'বোৰ চাই কেনে পাইছে যদি ভাল পাইছে লাইক আৰু কমেণ্ট কৰিব আৰু হা মোৰ চেনেলটোলৈ যদি আজি প্ৰথমবাৰৰ বাবে আহিছে তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ন'টিফিকেশ্যন বিলটো অল কৰি দিব ধন্যবাদ